শ্রীমন্ত শঙ্করদেব সমাজ অসম যোরহাট জেলা আইমাত্রিসরার দ্বারা তিতাবর আঞ্চলিকর সচিনত বুড়াগাঁও আর নবোদয় প্রাথমিক শাখার সহযোগত দশম স্কন্ধর দ্বাদশ স্কন্ধলৈ অবিরত শ্রীমদ ভাগবত পাঠভাগি ১৯ মাঘ বুধবার পুয়া ৫ বজাত প্রাতঃ প্রসঙ্গরে চারিদিনে কৈ অনুষ্ঠিত করা হয়। শ্রীমন্ত শঙ্করদেব সমাজ অসম যোরহাট জেলা আইমাতৃসরার দ্বারা তিতাবর আঞ্চলিকর সচিনত বুড়াগাঁও আর নবোদয় প্রাথমিক শাখার সহযোগত দশম স্কন্ধর দ্বাদশ স্কন্ধলৈ অবিরত শ্রীমদ ভাগবত পাঠভাগি ১৯ মার্চ বুধবার পুয়া ৫ বজাত প্রাতঃ প্রসঙ্গরে চারিদিনিয়াক অনুষ্ঠিত করা হয়। উল্লেখযোগ্য যে ১ ফেব্রুয়ারি মঙ্গলবার বিয়লি ২ বজাত পরিবেশ নিকাকরণ আর বেদি নির্মাণ, সন্ধ্যা ৫ বজাত বন্তি প্রজ্বলন সামূহিক প্রার্থনা আর ২ ফেব্রুয়ারি বুধবার পুয়া ৫ বজাত প্রাতঃ প্রসঙ্গ করে অভ্যর্থনা সমিতির সম্পাদিকা বিনীতা হাজরিকায়। পুয়া ৮ বজাত অভ্যর্থনা সমিতির সভানেত্রী পিঙ্কি বরাই ধর্মধ্বজা উত্তোলন করে। মোর নাম নিরু চাংমাই, সদু অসম ৰাজ্যিক আইমাতৃসৰাৰ সভানেত্রী, মোৰ ঘৰ ৰতনপুৰ। জয় জয়তে নিউজ নাইনৰ পৰিয়ালবৰ্গলৈ সমূহ শ্রীমন্ত শঙ্করদেৱ সমাজ ৰাজ্যিক আইমাতৃসৰাৰ হৈ যোৰহাট জিলাৰ হৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছো। আজি ইয়াত শ্রীমন্ত শঙ্করদেৱ সমাজ যোৰহাট জিলা শাখাৰ উদ্যোগত তিতাবৰ আঞ্চলিকৰ সৌজন্যত বুড়াগাঁও প্রাথমিকত চারিদিনিয়া কার্যসূচীৰে অবিৰত ভাগৱত পাঠৰ আয়োজন কৰা হৈছে। আজি ইতিমধ্যে তিনিটামান পৰ্যায় আগবাঢ়ি গৈছে। আমি এতিয়া ইয়াৰ লক্ষ্যৰ উদ্দেশ্য আছে আচলতে আমাৰ মহিলাসকলক আধ্যাত্মিক দিশেৰে আগবঢ়াই নিবৰ কাৰণে আমি এই ভাগৱত পাঠৰ আয়োজন কৰিছোঁ। কাৰণ আজি সমাজত যি বিশৃংখলাৰ পৰিৱেশ সৃষ্টি হৈছে, আমাৰ উত্তৰ পুৰুষ যি বিপথে পৰিচালিত হৈছে, সেই উত্তৰ পুৰুষক সঠিক দিশলৈ আনিবলৈ হ'লে আমাৰ আইমাতৃসকলৰ যথেষ্ট ভূমিকা আছে। আৰু সেই মৰ্মে আমি আমাৰ আত্মা মন আৰু শৰীৰৰ সংযোগত আধ্যাত্মিক চেতনাৰ ফালে আমি আগ্ৰহৰ হ'ব লাগিব, তেতিয়াহে আমি আমাৰ লগতে আমাৰ প্ৰজন্মকো আগবঢ়াই নিব পাৰিম। আৰু আমি আশা ৰাখিছোঁ বা সমাজেও আশা ৰাখিছে এই ভাগৱত পাঠৰ যোগেদিয়ে আমাৰ এটা পৰিৱেশ নিৰাময় হয়। আজি যি পৰিৱেশৰ সূচনা হৈছে বহু সময় বহু দূৰলৈ ইয়াৰ পৰা হয়তো বহু নিলগলৈকে ইয়াৰ পৰিসৰ বাঢ়ি গৈছে, আৰু ইয়াৰ যোগেদি আমাৰ উত্তৰ প্ৰজন্ম যে সঠিক দিশলৈ আগবাঢ়ি যাব আমি তাক আশা কৰিছোঁ, সমাজেও আশা কৰিছে। তদুপৰি আজি আমি দেখিছোঁ আমাৰ উত্তৰ পুৰুষেই হওক বা ল'ৰা সন্তানেই হওক বা ছোৱালী সন্তানেই হওক, লং পেণ্ট পৰিৱৰ্তে চুৰিয়া গামোচা পিন্ধি বা কন্যা সন্তানসকলেও গামোচা মেখেলা চাদৰ লৈ আজি ইয়ালৈ যি সাত্বিকভাৱেৰে ইয়ালৈ আহিছে তাৰ যোগেদি আমি এটা আমি আশা কৰিব পাৰোঁ যে এয়া হৈছে আমাৰ ভৱিষ্যতৰ এটা মংগলৰ চিন, আৰু ইয়াৰে আমাৰ সমাজখনলৈ উন্নতি আনিব। আৰু এই উত্তৰ পুৰুষ সঠিক দিশলৈ আহিলে আমাৰ সমাজ উন্নতিত বহু আশাপথ হ'ব বুলি আমি আশা কৰিব পাৰোঁ। আৰু সেই আশাৰেই আমি আজি এই ভাগৱতৰ আয়োজন কৰিছোঁ, আৰু এয়া আমাৰ যোৰহাট জিলাৰ দ্বিতীয়বাৰৰ এইটো পদক্ষেপ। লগতে আৰু ৰাতিলৈ আজি এভাগে ভাওনাৰ প্ৰদৰ্শন কৰা হ'ব, আৰু সেই প্ৰদৰ্শন কৰিব যোৰহাট জিলাৰ অন্তৰ্গত জয়হৰি প্ৰাথমিকৰ আইসকলে, আৰু তেখেতে আগতেও কৰিছে। আমাৰ যোৰহাটত যি সদৌ অসম ৰাজ্যিক হৈছিল অধিৱেশন হৈছিল তাতো তেখেতসকলে এই পৰিৱেশন কৰিছিল। আজিও ইয়াৰ পৰিৱেশন শেষৰ দিনা অৰ্থাৎ ৫ তাৰিখে সেই ভাওনাৰ প্ৰদৰ্শন হ'ব, আৰু তেওঁলোক সফল হওক। আৰু এই ইয়াকে কৈ মই আজি মোৰ কথাৰ সামৰণি মাৰিছোঁ, আৰু আমাৰ এই মঞ্চটোৰ উত্তৰত্ব কামনা কৰিছোঁ। আৰু ইয়াৰ যোগেদি আমাৰ মঞ্চটোৰ পৰিসৰ বৃদ্ধিৰ কাৰণে আমি অসুপুৰুষাৰ্থ চেষ্টা কৰিছোঁ আই মাতৃসকলে। ধন্যবাদ। অন্যহাতে পুৱা ৮ বাজি ৩০ মিনিটত সাময়িক নাম প্ৰসংগ ভাগি পৰে অঞ্জলি বৰাই। নিউজ নাও সমস্ত পৰিয়ালবৰ্গ আমাৰ জিলা আইমাতৃসৰাৰ পৰা ধন্যবাদ জনাইছোঁ। আজি যোৰহাট জিলাৰ আইমাতৃসৰা নেতৃত্বত তিতাবৰ আঞ্চলিকৰ সৌজন্যত বুঢ়াগাঁও প্ৰাথমিক আৰু নবোদয় প্ৰাথমিকৰ সহযোগত যি আইমাতৃসৰাৰ ভাগৱত পাঠ
আয়োজন হৈছে মই ইয়াকে কামনা কৰিছো যে গুৰুজনা নীতি আদৰখৰে আই সকল যাতে সফলতা হয় তাৰে আদৰখৰে আমি লক্ষ্যৰে উপনীত হবলৈ এই ভাগত ভাগি আয়োজন কৰা হৈছে নাম প্ৰসংগৰ পিছতে শুভাৰম্ভ কৰা হয় অবিৰত শ্ৰীমদ ভাগৱত পাঠ উল্লেখযোগ্য যে আই মাতৃচৰাৰ দ্বাৰা ভাগৱত পাঠ অনুষ্ঠান ভাগিৰ শেষৰ দিনা 5 ফেব্ৰুৱাৰী শনিবাৰে সন্ধিয়া জয়হৰি প্ৰাথমিক যোৰহাট মহিলাসকলৰ দ্বাৰা সন্ধিয়ালৈ পাৰ্থপ্ৰতিম হাজৰিকা আৰু পৰিয়ালবৰ্গই আগবঢ়োৱা পুৰুষন্যা ভাওনা ভাগি প্ৰদৰ্শন কৰা হ'ব প্ৰথমে আমি এই যোৰহাটৰ যি নিউজ নাও চেনেলৰ সমস্ত কাৰ্যকৰ্তা আৰু বিষয়ববীসকলক আমি ধন্যবাদ জনাইছোঁ আপোনাভাৱে আজি ইয়াৰ যি গাঁৱৰ পৰিৱেশ এই পৰিৱেশৰ মাজত যি সুন্দৰ এটা পৰিৱেশে আইসকলে সৃষ্টি কৰিছে এইটো প্ৰদৰ্শন কৰাবৰ কাৰণে আপোনাভাৱে ইয়াত উপস্থিত হৈছেহি আমি অতিকৈ নিজকে ধন্য মানিছোঁ আশা কৰিছোঁ আপোনাভাৱে এই অনুষ্ঠানটিৰ আৰু বিস্তাৰ হ'বৰ ক্ষেত্ৰত অলপ সহায়ক হৈ এই সকলোবিলাক যাতে আই মাতৃসকলক উদগনি জনাবৰ কাৰণে আপোনাভাৱে এই চেনেলটিৰ জৰিয়তে সমগ্ৰ ৰাইজকে জনাবলৈ চেষ্টা কৰে এয়া আমাৰ প্ৰথম প্ৰাৰ্থনা আৰু আইসকলে আজি ভালে দিনৰ পৰা এই ভাগৱত পাঠৰ ব্যৱস্থাবিলাক নিজৰ মনতেই চিন্তা কৰি আছিলে কিন্তু আমাৰ এই কোভিড মহামাৰীৰ যি পৰিৱেশ আছিলে সেই পৰিৱেশৰ মাজ অলপমান আমনি কৰিলে এখেতলোকক তথাপিতো আজি এই মহামাৰীৰ দিনতো সমস্ত কোভিড বিধিৰ নীতি নিয়ম মানি আমাৰ আইসকলে এই 4-দিনীয়া যি ভাগৱত পাঠৰ আয়োজন কৰিছে আজি শুভাৰম্ভ গতিকে মই আশা কৰিছোঁ যে ভগৱন্তই সমস্তজনৰে সুস্বাস্থ্যৰে ৰাখক এই 4 দিন যাতে সুন্দৰভাৱে অতিক্ৰম কৰে আৰু তাৰ পাছতো অহা 5 তাৰিখে সন্ধিয়া 6 বজাৰ পৰা আইসকলৰ দ্বাৰা এয়া হৈছে জয়হৰি প্ৰাথমিক বুলি এভাগি আমাৰ প্ৰাথমিক আছে এয়া ৰৰিয়া স্থিত গতিকে তাৰ পৰা তেখেতলোকে এই ভাওভাগো ক্ৰু সন্ধ্যা নামৰ ভাওভাগ ইয়াতে অভিনয় কৰিব আৰু আশা কৰিছোঁ সমস্তজনৰ স্বাস্থ্য ভগৱানে সুস্বাস্থ্য ভাল ধৰণে ৰাখক আৰু ইয়াকে কামনা কৰিছোঁ আৰু এই আইসকলৰ সদায় এই উত্তৰোত্তৰ কামনাৰে মই আজি আপোনাসকলৰ আগত এইকেইষাৰকে বক্তব্য ৰাখিছোঁ আৰু অৱশেষত পুনৰ আপোনালোকৰ সমস্তলৈ ধন্যবাদ থাকিল উদ্যোক্তাসকলে উক্ত ধৰ্মীয় অনুষ্ঠান ভাগিত ৰাইজৰ সহায় সহযোগিতা আৰু উপস্থিতি একান্তই কামনা কৰিছে সাধাৰণ আজি যোৰহাট জিলা আই মাতৃচৰাৰ ভাগৱত পাঠৰ উপলক্ষে আজি সাংবাদিক সংস্থা আহি আমাৰ ওচৰত এয়া উপস্থিত হৈছে আৰু তেখেতসকলক এটাই অনুগ্ৰহ কৰিম মই আমাৰ এই সমাজখন তথা আই মাতৃসকল আৰু সমাজৰ যিমানবিলাক আছে বা দেশখনৰ যিমানবিলাক জনসাধাৰণ আছে সকলোৱে যাতে আধ্যাত্মিক দিশত আগবঢ়াই লৈ যাব পাৰে আধ্যাত্মিক দিশত অনুপ্ৰাণিত হৈ আমাৰ সমাজখন তথা দেশখন আগবাঢ়ি যায় তাৰ কামনা ৰাখি মই মোৰ কৰ্তব্য কৰিবলগীয়াখিনি সামৰিছোঁ কৃষ্ণ হয় বাৰু আপোনালোকক এই মিডিয়া যোগেদি ধন্যবাদ জ্ঞাপন কৰিলোঁ আমাৰ এই আই মাতৃচৰা বিশেষকৈ অতি মানে চালুকীয়াৰ নিচিনা গতিকে আপোনালোকে এই মিডিয়াৰ যোগেদি অকল বহুল প্ৰচাৰ কৰে যেন আৰু আমাৰ ল'ৰা ছোৱালী সকলো উদ্যতেই এই সকলোবিলাক অনুষ্ঠানত আপোনালোকে যাতে অকল এই মিডিয়াৰ যোগেদি বহুল প্ৰচাৰ কৰে ইয়াকে কৈ মই জৰিয়তে আজি মই নিউজ চেনেলত ধন্যবাদ জ্ঞাপন কৰিছোঁ
যেহেতু এই পাঁচপৰা অঞ্চলতো আহি আমাৰ এই এনেকুৱা সামাজিক ধৰ্মীয় অনুষ্ঠানত সহযোগে আপোনাৰ হ'ব ইয়াত গোটেই অসমত বিলাই দিয়া যি প্রচেষ্টা কৰিছে সেই প্রচেষ্টা ফলপ্রসূ হওয়ার আশায় মই আপোনাৰ হ'ব ধন্যবাদ জ্ঞাপন কৰাৰ লগতে আজি এই অনুষ্ঠানটো আয়োজন কৰাৰ লক্ষ্য দিছোঁ এতিয়া নহয় আজি বহুদিনৰ পৰাই আমাৰ অসমৰ বিভিন্ন গাঁও ভূঁয়ে বসবাস কৰা মহিলাসকলক বিভিন্ন সামাজিক কামত বিশেষকৈ ধৰ্মৰ নামত যি প্ৰতাৰণা কৰা হৈছিলে ধৰ্মৰ নামত এই আইসকলক যি পৰিচিত কৰা হৈছিলে সেই পৰিচিতৰ পৰা আইসকলো যে ধৰ্মৰ দিশেৰে আগবাঢ়ি গৈ সামাজিক কামত ব্ৰতী হ'ব পাৰে তাৰ প্ৰচেষ্টা আমি বহুদিনৰ পৰা চলাই আছিলোঁ সেই প্ৰচেষ্টাৰেই ফলস্বৰূপে আজি এই প্ৰায় 4 বছৰমানৰ আগৰ পৰা আইসকলৰ মাজত এই বৈকুণ্ঠৰ ভগৱত শাস্ত্ৰ আমি পাঠ প্ৰসংগ আৰু ভাওনাকে আদি কৰি সাংস্কৃতিক দৃষ্টিটো আগবঢ়াই নিয়াৰ যত্ন কৰিছোঁ এই যত্ন যাতে আমাৰ সফল কাম হয় তাৰ কাৰণে মই ভগৱন্তৰ চৰণত প্ৰাৰ্থনা জনাই মোৰ সমূহ বক্তব্য সামৰণি মোৰ নাম পিংকি শইকীয়া বৰা মই নবোদৰ প্ৰাথমিকৰ সভানেত্ৰী সমিতিৰ সভানেত্ৰী আমি যি অবিৰতৰ ভাগত ভাগ আজিৰ পৰা 5 তাৰিখলৈকে পাতিবলৈ আয়োজন কৰিছোঁ এই তৃতীয় কাৰ্যসূচী আমাৰ চলি আছে আমি ইয়াতে নতুন প্ৰজন্মৰ আমাৰ আগবাঢ়ি যোৱাত আমি ভাগত ভাগ এই পাতি আমাৰ নতুন প্ৰজন্ম উজ্জ্বল ভৱিষ্যত কামনা কৰি মই বুঢ়াগাঁও প্ৰাথমিকৰ আই হয় আজি আমাৰ প্ৰথম কাৰ্যসূচী পাঠ প্ৰসংগৰ পৰা আমি পতাকা উত্তোলনলৈকে আমি কাৰ্যসূচী ভাগ পাৰ কৰি গৈছোঁ আৰু যি অবিৰত ভাগৰ ভাগ সেই ভাগো আমি সফল হৈ যাম বুলি নিশ্চয় ভাবিছোঁ আৰু আমাৰ উঠি অহা প্ৰজন্মক আমাৰ শ্ৰীমন্ত শংকৰদেৱৰ সমাজৰ যি আদৰ্শ নীতি নিয়ম সেইখিনি আমি উঠি অহা প্ৰজন্মক আগুৱাই নিম বুলি আমি ভাবিয়েই এই কাৰ্যসূচী ভাগ হাতত লোৱা হৈছে সেয়েহে আৰু ক'বলগীয়া উৎপল দাসৰ ৰিপৰ্ট নিউজ নাও 24/7 যোৰহাট